गाइस मोर बसे पुनरबार सकलके स्वागतम जनाइसु मोर आनेटी भिडिओले कालिर दरे आजिओ आसे आमा घर एटा बम खाना आरो आजि हबो पलिलर लगत ब्रयलार मांख आजि लके म खुआ नाय आरो बनाय पुआ नाय हे कारणे आजि खाम बुली ভাবिसु आरो एटा आलु प्याज सकलखिनि काटि मिलि थे म आजै करि आहिसु एटा आमार कारिकर खुरा जने बनाबोले आरम्भ करिसे गतिके ভাবिलु भिडिओटो एटा आरम्भ करिदु आपनलकर लगत शेयर करिम जि हकले खाइ पुआ नाय बा बनाबो ना जाने तेलकर सुबिधा हबो गतिके बोलक एटा बनाबोले आरम्भ करिसे गतिके आमीउ जाउ कि दरे नु बनाय छाइ लंगे मांखखिनि मेरिनेट करा होय गोल निमख हालोधि मसला प्याज सकलखिनि दिया होल आगर दरे इतना गरम तल पिंज़ और आदा नहरू दी लैसे और दिसे खुंदी लिया कैसा जलकिया कईटाम और इतना यह गोल्डन ब्राउन हालांकि भाजब लगे पिंज़ गोल्डन ब्राउन हल इतने अकमान हालधि और अक जलकिया गुड़ा दी जीत मेरीनेट करोते मसलाखिलेकार बेलेगे आको मसला दिया ना इतना यह लड़ा लड़ा अलग समय भाजब এয়া মাংস দিবৰ কাৰণে কলডিল কাটি থৈছে আৰু কিমান ডাঙৰ ডাঙৰকে কাটিছে চাও এয়া মাংসখিনি খুব ধুনিয়াকে ফ্রাই হল মাংসৰ পৰা তেল উলালে আৰু এতিয়া ইয়াতে পকা বিলাহী কেতিমান দি দিছে কাটি লোৱা পকা বিলাহী কেতিমান দি দিছে আৰু এতিয়া বিলাহীটো গলি যোৱালৈকে এইদৰে ফ্রাই কৰি থাকিব লাগিব এয়া বিলাহীখিনি গলিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া ইয়াতে দি দিছে কাটি থোৱা কেঁচা পিয়াজ দিলে ইয়াৰ টেষ্টটো বহুত ধুনিয়া হয় এতিয়া পিয়াজ আৰু বিলাহীখিনি ভালদৰে গলি যোৱালৈকে ঢাকি ৰাখিব লাগিব এয়া বিলাহী আৰু পিয়াজ খুব ধুনিয়াকৈ মাংসৰ লগত মিলি গৈছে আৰু এতিয়া ইয়াতে দি দিছে কাটি ৰখা কলডিলখিনি বহুত বেছি নহয় কম হয় আৰু ডাঙৰ ডাঙৰকৈ কাটিছে এতিয়া আটাইখিনি ভালদৰে ভাজি থাকিব লাগিব কলডিল তো যে ইমান ডাঙৰ ডাঙৰকে দিছে কেলে ইনি তো এনেকে নাকাতে কলডিল এ কলডিল পাৰ মাংসৰ ফটাই ফটালি দিয়া হয় তো আমাৰ এজন মানে কি কয়লা লগত পিয়াজল দিয়াকে হোৱা গে তা কোৱাল দিব কানে তাৰ গুলা গুলাকে কথা অ আচ্ছা সে কাৰণে এনেকে কাটিছে অ এনে তো ইমান সৰুকে কটা হয় লগত ফটা দেখো আমি বেছি কলডিল দিয়া নাই এই কোন কমা ৰাখি থৈছো অ কম পৰিমাণে দিব লাগে মই বেছি কোন লাগে কলডিলখিনিও ভজা হৈ গল আৰু এতিয়া শেষত দি দিছে আলু আলু আপোনালোকে বইল কৰিও দিব পাৰে কিন্তু ইয়াত বইল কৰি দিয়া নাই কেঁচাকৈ দিছে এতিয়া আলুখিনি ভালদৰে ফ্রাই হবলৈ দিব এইবাৰ মই ৰান্ধনি হবলৈ আহিলোঁ ভাবিলোঁ অকণমান লৰাই দিওঁ কলডিলৰ সৈতে ব্ৰয়লাৰ মাংস দেখাত এতিয়ালৈকে ভালেই হৈছে আৰু ভালেই হ'ব চাগে আটাইখিনি বস্তুৱে ভালদৰে ফ্রাই কৰা হৈ গ'ল আলু কলডিল মাংস সকলোখিনি মিলি গ'ল আৰু এতিয়া ইয়াতে গৰম পানী দি দিছে এতিয়া উতলিবলৈ দিব লাগিব আমাৰ মাংস বনাই আছে খুৰাজনে হ'ব হৈছে আৰু অলপমান বাকী আছে ভাবিলো এতিয়া অকণমান ভিডিঅ' কৰি লওঁ কিন্তু একেবাৰে হোৱা নাইকিয়া আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব এতিয়াও বহুত বাকী আছে আৰু যদি ভাল পায় তেন্তে লাইক কৰি দিব কেনেকুৱা হয় ময়ো নাজানো খাই লৈ জনাই আছোঁ আৰু ইমান গৰম যদিও ৰ'দ নাই তথাপিও বেলেগ গৰম উঠিছে মই যে চাওকচোন গোটেই অৱস্থা নাই আৰু এনেকৈ যে ভিডিঅ' কৰিছোঁ নহয় হ'ব দিয়ক সদায় মোক দেখিয়ে থাকে ন কিনো আছে আৰু সেইকাৰণে তেনেকৈ ওলাইছোঁ যিহেতু ৰন্ধা বঢ়াত অকণমান লাগি আছোঁ সেইকাৰণে এই গৰমত কিনো ভালকৈ ওলাব বাকী খাই বৈলৈ আপোনালোকক জনাম কেনেকুৱা হৈছে খাবলৈ এতিয়া যাওঁ আৰু বাহিৰৰ পৰাই ভিডিঅ'টো কৰিছোঁ যিহেতু ইমান ধুনীয়া বাহিৰত মুকলি সেইকাৰণে ভিতৰৰ পৰা কৰিবলৈ মন নগ'ল ঠিক আছে তেন্তে প্ৰথমতে টেষ্ট কৰি লওঁ মই খাই লওঁ তাৰপিছত আপোনালোকক জনাই আছোঁ যে খাবলৈ কেনেকুৱা হৈছে আমাৰ মাংস ৰেডি হৈ গ'ল বুলিয়ে ক'ব পাৰি এয়া উতলি আছে এতিয়া নমাই ল'ব এইখিনি তাৰপিছত মই উলিয়াই দেখুৱাম আৰু খাই লৈ জনাম কেনেকুৱা হৈছে এয়া আমাৰ জ্বলা ভাজি হৈ আছে ইয়াত আছে কলডিল কলডিল নহয় দেই কল পচলা তাৰপিছত আৰু মাংস আলু আৰু মচুৰ দাইল মচুৰ আজিলৈকে খোৱা নাই এনেদৰে বনাই এইবাৰ প্ৰথম আৰু ইমান জ্বলা দিছে একদম
इफाले जुइ ताते जला एफाले या अकनमान मांस माये गेसते फ्राई करिसे जेतु एया मांस बेसी ভাল পাও খাই फ्राई मांस हे कारणे या कम होय बेसी ना होय फ्राई करियसे মখিলে বতরুয়া মন হেপাহরাগি লাগি উতনু আমন আৰু খাবলৈ খুবেই টেষ্টি হৈছিল দেখাত চাগে ধৰিব পাৰিছে ইমান ধুনীয়া হৈছে আৰু সঁচাকৈ খাবলৈ ভাল হৈছিল এবাৰ মই নিজে ট্ৰাই কৰি চাম আৰু ট্ৰাই কৰিলে আপোনালোককো দেখুৱাম বাৰু কলিলৰ সৈতে ব্ৰইলাৰ মাংস এবাৰ মই বনাম বাকী এতিয়া খাই বৈ ধুই পখালি আহিছোঁ এতিয়া যাওঁ মুখাকেইটা ধুই লওঁগৈ অকণমান ফ্ৰেছ হওঁ যিহেতু ভাগৰ লাগিছে আৰু গধূলিয়ে হ'ব হ'ল কিন্তু বতৰটো ডাৱৰ সেইকাৰণে এনেকুৱা হৈছে বাকী আপোনালোকে বাৰু ৰেচিপিটো কেনেকুৱা পালে যদি ভাল লাগিল তেতিয়াহ'লে এতিয়াই এটা লাইক কৰক আৰু তলত কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে লগতে শ্বেয়াৰ কৰিব বহুত বেছি শ্বেয়াৰ কৰি দিয়ক আৰু যিসকলে নতুনকৈ চাইছে মোৰ চেনেলটো তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক বহুত বেছি সুখী হ'ম গতিকে আকৌ লগ পাম অন্য এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁ বাই বাই।